2200 নৰ পৰা আমি এই ৰংজালি বৈচাগু ইয়াত পাতি বুলি লৈছো আজি 13 তম এই বছৰ আমি এই অঞ্চলৰ উঠিবা যুৱক যুৱতী লগতে আমাৰ পুৰণিকুলীয়া যেতি সংস্কৃতি বিহু বৈচাগু এইবিলাকক জগাই তোলা কাৰণে ৰাজ্য খজাকতা না কাৰণে আৰু আমাৰ হাতামপুৰকিয়া যেতু অতি পুৰণি যিখিনি আমাৰ ৰীতি-নীতি নাচ গান দেৱ দেৱী পূজা কৰা গোটেইখিনি কি আমি হাঙুৰি পেলাই আপোনালোকে দেখিছে ইয়াতে জীৱ মুৰ্গী বলিও দিছে পূজাও কৰিছে আমাৰ হাতামপুৰকিয়া নাচ নাচি নাচি তামোল ভগৱ আপোনালোকে দেখিছে মদ ভগৱ আপোনালোকে দেখিছে এইবাৰ আমাৰ পুৰণিকলীয়া বৈশাগু কিন্তু সেইবিলাক আমি আকৌ নৱপুৰুষক নতুন চামক জনাবৰ কাৰণে তেখেতসকলক জনাবৰ কাৰণে আমিবিলাক পাতিছোঁ আমি এই চেগতে অসমবাসীলৈ ৰংজালী বৈশাগু লগতে ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ আমাৰ যিটো লক্ষ্য আমি তিনিদিনীয়া কাৰ্যসূচী ৰাখিছোঁ যোৱাকালিৰ পৰা আমাৰ কাৰ্যসূচী আৰম্ভ হৈছিল বৰদফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ মৃত্যু দিৱসটোলৈ আমি তেখেতক শ্ৰদ্ধা জনিৰে আমি বৈশাগুটো পাতি আহিছোঁ অহা কাইলৈ চলিব আজি আমাৰ গোটেই কৃষ্টি বৈশাগু আৰু কৃষ্টিৰ কম্পিটিশ্যন আছে এতিয়ালৈকে 51 এতিয়ালৈকে 51 কালচাৰেল ট্ৰুপ কম্পিটিশ্যন ইয়াত ভাগ লৈছে ইয়াৰ লগতে আমি এক্সিবিশ্যন মাতাৰ কাৰণে কিছুমান বিশেষ বিশেষ মাতিছোঁ আমাৰ BTRৰ বিজিনীৰ পৰাও আহিছে এটা গতিকে বক কামৰূপ ছয়গাং আমাৰ সোণাপুৰ এইবিলাক অঞ্চলত আহিছে এনে গোৱালপাৰা আৰু কামৰূপ আৰু চিৰাং জিলাৰ পৰা এইবাৰ আহিছে আৰু মোৰ এতিয়ালৈ 51 আহিছে আৰু এই 51ৰটো আমাৰ ৰাতি 12টা 1টালৈকে আমাৰ এই কম্পিটিশ্যন চলি থাকিব শেষ নোহোৱালৈকে চলিব কাইলৈ আমাৰ অপেন কালচাৰেল নাইট হ'ব আৰু ছিংগাৰ হিচাপে আমি বড়োৰ টপ আৰ্টিষ্ট এলিছা বড়ো আৰু ইণ্ডিয়ান আইডলৰ বিনীত সিঙক আমি মাতিছোঁ লগতে অঞ্চলৰ যিবিলাক ৰাভা বড়ো গাৰো এই কলা কৃষ্টিবিলাকৰ নাচ আমি কালি প্ৰদৰ্শন কৰিম আমি আশা ৰাখিছোঁ ৰাইজৰ সহযোগিতা পাম আৰু ৰাইজে সহযোগ কৰি আহিছে ৰাইজৰ সহযোগিতাৰ বাবেহে আমি এই অনুষ্ঠানটো সাফল্যভাৱে পাতি আহিছোঁ আমি এই ৰাইজৰ সহযোগটো সদায় শলাগ ল'ম আৰু আপোনালোকৰ মিডিয়াৰ যোগেদি আপোনালোকে যি ব্যৱস্থা ৰাখিছে আমি আপোনালোকক কৃতজ্ঞতা জনাইছোঁ আশা কৰিম যে আমাৰ এই ৰংজালী বৈশাগুৱে আমাৰ মাজত সমন্বয়ৰ বাৰ্তা আনক আমাৰ মাজত একতাৰ বাৰ্তা আনক আমাৰ মাজত সব জনগোষ্ঠীৰ কলা কৃষ্টিৰ মাজত এটা সমন্বয় হওক ভাতৃত্ব হওক আমাৰ মাজত সকলোৱে এখোজ এখোজ যাতে আগবাঢ়ি সমাজখনৰ দেশখনৰ জাতিখনৰ ধৰ্মৰ সংস্কৃতিৰ বিকাশ কৰিব পাৰে সেইটো আমি আশা কৰোঁ। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।